হ্যালো বন্ধুসকল, পুনৰ স্বাগতম জনাইছোঁ আপোনালোকক মোৰ চেনেলটোলৈ। আজি আকৌ পুনৰ নতুন এটা ভিডিঅ'লৈ হাজিৰ হৈছোঁ। এইটো আপোনালোকে দেখিবলৈ পাইছে, মই পাৱাৰ বটন মাৰি আছোঁ। এইটো চেমচাং জে টু হয়, পাৱাৰ বটন মাৰি আছোঁ, তাত পাৱাৰ বটন কাম কৰা নাই। তো এইটো অন কৰিব পৰা নাই, মানে মোবাইলটো অন কৰিব পৰা নাই। প্ৰথম কথা, মই চাৰ্জ ইনপুট কৰি দিওঁ, ঠিক আছে। তো মই আপোনালোকক দেখুৱাম, পাৱাৰ বটনটো প্ৰেছ কৰিছোঁ, অন নাই হোৱা। এনেকুৱা ক্ষেত্ৰত আপোনালোকে কি কৰে, কেনেকৈ পাৱাৰ অন কৰিব, মই সেইটো দেখুৱাই দি আছোঁ। যদি আপোনাৰ পাৱাৰ ছুইচটো কাম কৰা নাই, আপুনি মোবাইলটো কেনেকৈ অন কৰিব সেইটো মই দেখুৱাই দি আছোঁ। হোম কি কাম কৰি আছে। এতিয়া আপুনি চাৰ্জ ইনপুট কৰি এই বেটেৰীটো অলপ ৰিমুভ কৰিব। হা, বেটেৰীটো ৰিমুভ কৰাৰ লগে লগে বেটেৰীটো ৰিমুভ কৰি চাৰ্জটো কিন্তু ইনপুট কৰি থৈ দিব। চাৰ্জাৰ ইনপুট কৰিব, চাই ল'ব। এতিয়া চাৰ্জাৰটো ৰিমুভ কৰি দিয়ক, লগে লগে বেটেৰীটো টানি এনেকৈ কৰি দিয়ক, চাব অন হৈ যাব। দেখিলে